আৰু ভতি আছো বিৰতিৰ পাছত যেতিয়া আমি কিছু সময় পূৰ্বে পোনপটীয়া সম্প্ৰচাৰৰ বাহত ৰাখিছিলোঁ আৰু দেখিবলৈ পোৱা গৈছিলে যে যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে বিভিন্ন স্থানৰ পৰা লোক আহি তাত এনেধৰণে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আমি সেয়াও সেইসমূহ দৃশ্য আমি দেখুৱাইছোঁ ইফালে পঞ্চভূতত বিলীন ব্ৰিগেডিয়াৰ লিডাৰৰ নস্বৰতে ব্ৰায়াৰ্ছ কৰা শ্মশানত ব্ৰিগেডিয়াৰ লিডাৰক নস্বৰতে সামৰিক মৰ্যাদাৰে শেষ শ্ৰদ্ধা জ্ঞাপন কৰা হয় ব্ৰিগেডিয়াক আৰু কন্যাই মুখাগ্নি কৰিলে ব্ৰিগেডিয়াৰ লিডাৰক ব্ৰিগেডিয়াৰ অন্তিম যাত্ৰাত উপস্থিত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং অন্ত্যেষ্টিক্ৰিয়াত উপস্থিত থাকে এন এছ এ অজিত ডোভাল শেষকৃত্য অনুষ্ঠানত অংশগ্ৰহণ কৰে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল কট্টাৰ যিহেতু পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিব বিচাৰিম যে এই দুৰ্ঘটনাৰ পিছত নস্বদেহসমূহলৈ অনা হৈছে কিন্তু তাৰ ভিতৰত চিনাক্ত কেৱল মাথো তিনিগৰাকীৰহে কৰা হৈছে আৰু ইতিমধ্যে আমি সেই কথাও জনাই গৈছোঁ যে ব্ৰিগেডিয়াৰ লিডাৰৰ নস্বদেহ চিনাক্ত কৰাৰ সমান্তৰালভাৱে বিপিন ৰাৱত আৰু পত্নী মধুলিকা ৰাৱতৰ চিনাক্ত কৰা হৈছে গতিকে কিছু সময় পূৰ্বে আমি দেখুৱাই গৈছিলোঁ যে ব্ৰিগেডিয়াৰ লিডাৰৰ ইতিমধ্যে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছে পঞ্চভূতত বিলীন হৈছে বাৰ্স্কৰ শ্মশানত ব্ৰিগেডিয়াৰৰ নস্বদেহ লৈ যোৱা হৈছিল কন্যাই মুখাগ্নি কৰিছিল কন্যা যিহেতু যথেষ্ট কম বয়সীয়া আমি তেওঁৰ সন্দৰ্ভতো কৈছোঁ যে তেওঁ কবিতা লিখি ভাল পাইছিল এগৰাকী 14-15 বছৰীয়া যুৱতী যিহেতু তেওঁ পিতৃৰ মুখাগ্নি কৰিছে গতিকে সেইসমূহ সন্দৰ্ভতো আমি জনাই গৈছোঁ কিন্তু এফালে আয়োজন দেখিবলৈ পোৱা গৈছে কাৰণ কিছু সময় পিছতে 2 বজাৰ লগে লগে CDSগৰাকীৰ আৰু পত্নীৰ নস্বদেহ লৈ যোৱা হ'ব সেই তাৰ বাবেও ইতিমধ্যে আয়োজন সম্পূৰ্ণ কৰা হৈছে আৰু তাতো কিছুমান ৰুলছ থাকে গতিকে সেয়াও ইতিমধ্যে সম্পন্ন কৰা হৈছে আৰু যদি আমি কওঁ যে এই মুহূৰ্তত আমি ব্ৰিগেডিয়াৰ লিডাৰৰ যি সময়ছোৱা তেওঁৰ নস্বদেহ আহি পাইছিল আৰু শেষকৃত্য সম্পন্ন কৰাৰ আগমুহূৰ্তৰ কিছু ভিজুৱেলছ আমি পূৰ্বৰ ভিজুৱেলছ আমি দেখুৱাইছোঁ কিছু সময় পূৰ্বে এয়া 9 বজাৰ সময়ছোৱাৰ কিছু ভিজুৱেলছ আমি দেখুৱাইছোঁ য'ত তাতে কিছু ৰীতি নীতি নিয়ম আছিল শ্মশান ঘাটত সেই ৰীতি নীতি নিয়ম কৰাৰ অন্তত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হয় পঞ্চভূতত বিলীন হয় ব্ৰিগেডিয়াৰৰ নস্বদেহ আৰু আমি ইফালে পুনৰ এবাৰ CDSগৰাকীৰ বাসগৃহৰ পৰা আমি পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম এইফালে যদি আমি দেখুৱাই গৈছোঁ যে ব্ৰিগেডিয়াৰ লিডাৰৰ সামৰিক মৰ্যাদাৰে যিহেতু অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছে সন্মান জনোৱা হৈছে অজিত ডোভাল উপস্থিত আছিল কিন্তু সমান্তৰালভাৱে সিফালে আমি দেখুৱাম যে পুৱাৰ ভাগৰে পৰা যি সময়তে সাধাৰণ ৰাইজৰ বাবে শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে মুকলি কৰি দিয়া হৈছিল বা নস্বদেহ আনি তাত থোৱা হৈছিলে তাৰ পিছৰে পৰা আমাৰ সাংবাদিকসকলে তাৰ পৰা পোনপটীয়াকৈ দেখুৱাইছে যে কিমান ভিৰ হৈছে কিমান সংখ্যক লোক আহিছে শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে বীৰক শেষ প্ৰণাম এয়া আমি পুনৰ এবাৰ ব্ৰিগেডিয়াৰৰ নস্বদেহ পঞ্চভূতত বিলীন হোৱাৰ পূৰ্বৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ আৰু ইফালে এইখিনিতে আন এটা খবৰ যিহেতু আহি পৰিছে আমি সেয়া কৈছোঁৱেই যে News18ত MI-17V5 দুৰ্ঘটনাৰ সবিশেষ আহি পৰিছে হেলিকপ্টাৰ দুৰ্ঘটনাৰ পূৰ্বে পাইলটে কোনো ধৰণৰ সংকেত দিয়া নাছিল বা সংকটপূৰ্ণ কল কৰা হোৱা নাছিল অনুমান কৰা হৈছিল বতৰৰ বাবে এই দুৰ্ঘটনা সংঘটিত হৈছে বিশেষ সূত্ৰ অনুসৰি পাইলটে চুলুৰ 86 ৰেডিঅ' সংকেত দিছিল আৰু হেলিকপ্টাৰখন ৱেলিংটন হেলিপেডত অৱতৰণৰ চেষ্টা কৰিছিল অৱতৰণৰ 7-8 মিনিটৰ পূৰ্বে এই ঘটনা সংঘটিত হৈছিল অৰ্থাৎ তেতিয়ালৈকে সকলো সুকলমে আছিল আৰু যিহেতু কোনো ধৰণৰ সংকটজনক সেই মুহূৰ্তত সংকেত প্ৰেৰণ কৰা হোৱা নাছিল গতিকে ৱেলিংটন হেলিপেডত সেই সময়ছোৱাত নামিবলৈ এটা চেষ্টা কৰি থকা হৈছিলে গতিকে সেই সময়ছোৱাত কোনো ধৰণৰ সংকটে হয়তো দেখিবলৈ পোৱা নাছিল গতিকে এই মুহূৰ্তত এটা কথাই স্পষ্ট হ'ল যে এয়া বতৰৰ বাবে হয়তো সংঘটিত হ'ল ৱেলিংটন হেলিপেডত অৱতৰণৰ চেষ্টাও কৰা হৈছিল আৰু এগৰাকী পৰ্যটকৰ কেমেৰাত বন্দী হোৱা সেই দৃশ্য ইতিমধ্যে ভাইৰেল হৈ পৰিছে সেই দৃশ্য আমি পুনৰবাৰ দেখুৱাব বিচাৰিছোঁ প্ৰশ্ন যিহেতু বহুতো উত্থাপন হৈছিলে যে আচলতে হেলিকপ্টাৰখন উৰণৰ প্ৰাক মুহূৰ্তত কোনো ধৰণৰ তাত চোৱা হোৱা নাছিল নেকি পৰীক্ষা নিৰীক্ষা কৰা হোৱা নাছিল নেকি পাইলটে পৰীক্ষা নিৰীক্ষা কৰা নাছিল নেকি এনেধৰণৰ বিভিন্ন প্ৰশ্ন যিহেতু উত্থাপন হৈছিল তাৰ পিছতে এই সকলো তাত যিহেতু তদন্তও হ'ল বা সকলো স্পষ্ট ৰূপত আহি পৰিল যিহেতু সংকটপূৰ্ণ কোনো কল অহা নাছিল বা কৰা হোৱা নাছিল পাইলটে কোৱা নাছিল কোনো ধৰণৰ সংকট হয়তো দেখিবলৈ পোৱা নাছিল সংকেত 86 ৰেডিঅ' সংকেত দিছিল গতিকে তেতিয়ালৈকে সকলো হয়তো সুকলমেই আছিল কিন্তু অৱতৰণৰ সময়ত সেই সময়তে হয়তো বতৰৰ বিঘিনি আছিল আৰু এই দুৰ্ঘটনাটো সংঘটিত হ'ল যাৰ বাবে আমি কেইবাগৰাকীও বীৰক হেৰুৱাবলগীয়া হ'ল
কিছু অন্য খবৰৰ মাজলৈ আহিছো আজি শহীদ দিবক জাতীয় ফৰিছে অসম আন্দোলনৰ প্ৰথম গৰাকী শহীদ খৰগেছৰ তালুকদাৰক 1979 চনৰ আজিৰ দিনটোতে ভৱানীপুৰত চৰকাৰী বাহিনীৰ প্ৰহাৰত শহীদ হৈছিল খৰগেছৰ তালুকদাৰ আৰু এই ঘটনাৰ পিছতে জ্বলি উঠা সমগ্ৰ ৰাজ্য চৰকাৰী বাহিনীৰ দমনৰ প্ৰতিবাদত ঠায়ে ঠায়ে হিংসাত্মক ৰূপ লয় আন্দোলনে ক্রমে দীঘলীয়া হয় শহীদর তালিকা খরগেছর তালুকদারে আরম্ভ হওয়া তালিকাত সংযোজিত হয় 855 গৰাকীর নাম মঙ্গলদৈ তদানীন্তন সাংসদ হীরালাল পাটুয়ারীর মৃত্যু আর ভোটার তালিকার আখোয়াহর পর সৃষ্টি হওয়া ছবছরিয়া আন্দোলনক বিশ্ব পরিচিত করলে খরগেছর তালুকদারকে ধরে 855 গৰাকী শহীদর আত্মত্যাগে আর সেই ত্যাগ সরি আজি রাজ্যের ঠায়ে ঠায়ে শহীদ দিবস পালন করা হয়েছে আয়োজন করা হয়েছে রাজ্যবাসী স্মরণ করেছে অসম আন্দোলনের প্রথম শহীদ খরগেছর তালুকদারক শহীদ খরগেছর তালুকদার বজালির উজান বরবরীর ঘরত পরিয়ালে অনুষ্টুপিয়াক স্মরণ করেছে শহীদ গরাকীক মরমর খরগেছর তালুকদারক স্মরণ করার সময়তে পরিয়ালে সরকারের বিরুদ্ধে ক্ষোভ উজাড়িছে কোনোবা যুগতে ঘর চৌহদত নির্মাণ করা শহীদ বেদি অর্ধনির্মিত হয়ে থাকার বাবে ক্ষোভ পরিয়ালের লোকর আনকি শহীদ খরগেছর তালুকদারের বাসগৃহ উজান বরবরীর পরা শিয়াল মারি যাওয়া পথটো আজিলেকে নির্মাণ নোহা কাণ্ডই স্বাভাবিকতে মনোকষ্ট দিছে পরিয়ালের লোকক আগবঢ়াইছো পাঠশালার সাংবাদিক ধ্রুবজ্যোতি তালুকদারের এক প্রতিবেদন ইয়ারি সুতরাং বাতর বিদায় লো নমস্কার।